15 সংখ্যক এনাজৰি বটা জিলেকিল জুৰহাট কাকজান গাৰুৱাল সুঙি গাঁৱৰ অনুৰাধা দাস হদ অসম ভিত্তিত অনুষ্ঠিত বসন্ত নাচনী প্ৰতিযোগিতাত 799 গৰাকী প্ৰতিযোগীৰ মাজৰ পৰা বিচাৰকৰ বিশেষ বটা পাবলৈ সক্ষম হয় কাকজান মহাবিদ্যালয়ৰ ইংৰাজী বিভাগৰ স্নাতক মহলাৰ ছাত্ৰীগৰাকীয়ে 15 অক্টোবৰত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ মাধৱদেৱ আন্তৰ্জাতিক প্ৰেক্ষাগৃহত অনুষ্ঠিত হোৱা বটা প্ৰদান অনুষ্ঠানত বিশিষ্ট অভিনেতা ব্ৰজেন বৰা প্ৰাক্তন সাংসদ তথা সুলেখিকা জয়শ্রী গোস্বামী মহন্ত আৰু নলবাৰী কুমাৰ ভাস্কৰ সংস্কৃত বিশ্ববিদ্যালয়ৰ উপাচাৰ্য অবিনাশ যোশীৰ হাতৰ পৰা গ্ৰহণ কৰে এই বঁটা। অভিনয়ৰ লগতে গীত নৃত্যৰ সৈতেও জড়িত অনুৰাধা দাস বাপকান্ত দাস আৰু ধুন দাসৰ দ্বিতীয় মেধাৱী কন্যাক লৈ গৌৰৱান্বিত অঞ্চলবাসী।